নমস্কাৰ আপুনি সবলে আৰম্ভ কৰিছে সিটি 18 ষ্টুডিঅট মই কৃপাঞ্জল ৰাজবংশী প্ৰসন্দ বিস্ফোৰণত কপিল তিনিচুকিয়াৰ পেঙেৰি বনাঞ্চল বিস্ফোৰণৰ পিছতে আপাৰ দিহিং বনাঞ্চলত গুলিয়া গুলি সেনা আৰু আলফা স্বাধীনৰ মাজত সংঘটিত হয় এই গুলিয়া গুলিৰ ঘটনা সবিশেষ প্ৰচণ্ড বিস্ফোৰণত কঁপি উঠিল তিনিচুকীয়াৰ বেঙেৰি বনাঞ্চল ডিগবৈ পেঙেৰি পথত ভয়ংকৰ বিস্ফোৰণৰ শব্দই কঁপাই তুলিলে সমগ্ৰ ডিগবৈ অঞ্চল ইতিমধ্যে আমি আহি উপস্থিত আছোঁ ডিগবৈ পেঙেৰি পথৰ গভীৰ বনাঞ্চলৰ মাজত যি ৰাষ্ট্ৰীয় ঘাইপথ সেই ঘাইপথত ইতিমধ্যে উপস্থিত আছোঁ আৰু আজি হঠাৎ এই ঘাইপথতেই এক বনাঞ্চলৰ মাজৰ পৰা এক বিস্ফোৰণৰ শব্দই কঁপাই তুলিলে আৰু ইতিমধ্যে দেখা গৈছে সমগ্ৰ এই যি ৰাষ্ট্ৰীয় ঘাইপথ এনেদৰে সেনাবাহিনীৰ লোকে এতিয়া এই পথছোৱা আৱৰি ধৰিছে এক দীৰ্ঘ বিৰতিৰ পিছত বিস্ফোৰণৰ শব্দই কঁপাই গ'ল উজনি অসম দুই নম্বৰ দলংখনৰ ওচৰত ধামকে এটা আৱাজ শুনিলোঁ আৱাজটো শুনাৰ লগত আমি ৰৈ দিলোঁ আৰু তাত ধোঁৱা ধোঁৱা হৈ গ'ল তেনেকৈ এটা আমি ফায়াৰিং কৰা শুনিলোঁ আমি ঘূৰি দিলোঁ মানে শব্দটো শুনিছিলোঁ ফাঁচি দলঙৰ ওচৰত ডিগবৈ জংঘলৰ মাজত এখন দলং আছে সেই ফাঁচি দলং বুলি কয় সেয়া মাজতে শুনিছোঁ এটা ৰাস্তা আছে সেই ৰাস্তাটোতে লাগিছে এতিয়া তিনিচুকীয়া জিলাৰ বৰডুমচা আৰু পেঙেৰিৰ মাজৰ ঘন বনাঞ্চলৰ মাজত পুৱাৰ ভাগত সেনা আৰু আলফা স্বাধীনৰ মাজত সংঘটিত হ'ল ভয়ংকৰ সংঘৰ্ষ পেঙেৰি সংৰক্ষিত বনাঞ্চলৰ আপাৰ দিহিং এলেকাত আশ্ৰয় লৈ আছিল আলফা স্বাধীনৰ পাঁচজনী এটা সদস্যৰ দলে এই বনাঞ্চলখনৰ মাজেৰে যোৱা পেঙেৰি ডিগবৈ সংযোগী পথেৰে পুৱাৰ ভাগত গতি কৰিছিল সেনাৰ এখন পেট্ৰলিং বাহনে সেনাৰ বাহন দেখি আলফা স্বাধীনৰ দলটোৱে নিক্ষেপ কৰিছিল গ্ৰেনেড এই গ্ৰেনেড নিক্ষেপৰ পিছতেই সেনাৰ দলটোৱেও প্ৰত্যুত্তৰ দি আলফাৰ দলটোলৈ গুলীচালনা কৰে আৰু পিছ মুহূৰ্ততেই সংঘটিত হয় দুয়োপক্ষৰ মাজত সংঘৰ্ষ এই গুলীচালনাত হতাহতৰ খবৰ এতিয়ালৈকে আনুষ্ঠানিকভাৱে ৰাজহুৱা কৰা নাই ইফালে সংঘৰ্ষৰ পিছতেই পলাতক আলফা স্বাধীনৰ দলটোক ধৰিবলৈ সমগ্ৰ বনাঞ্চলখন আৰু চৌপাশৰ পথ বন্ধ কৰি অঞ্চলটোক ৰেড জ'ন হিচাপে ঘোষণা কৰি চিল কৰি দিয়ে বনাঞ্চল আনকি পথছোৱাত সাংবাদিকৰ প্ৰৱেশো বন্ধ কৰি দিয়ে নিৰাপত্তাৰক্ষীৰ দলে এই ঘটনাক কেন্দ্ৰ কৰি বৰ্তমানেও অঞ্চলটোত অব্যাহত আছে উত্তেজনা তিনিচুকীয়াৰ পৰা ৰীণা কাকতি গগৈৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা পৰিভ্ৰমণ কৰিবলৈ গৈ যদি আপুনি অনলাইনত হোটেল বুক কৰিছে তেন্তে সাৱধান হওক এটা ভুৱা চক্ৰই আপোনাক লুটিবলৈ সাজু হৈ আছে অনলাইনৰ যোগেদি গোলাঘাটত সংঘটিত এটা ঘটনাই এতিয়া পোহৰলৈ আনিছে এনে কেতবোৰ তথ্য কাজিৰঙাৰ পৰ্যটকৰ ওপৰত চোৰৰ চকু চোৰাং চিকাৰী নহয় কাজিৰঙাত এতিয়া চোৰৰ দৌৰাত্ম অনলাইন অফলাইন সকলো ধৰণৰ অপৰাধ বাঢ়িছে কাজিৰঙাত 26 ডিচেম্বৰত এই কাজিৰঙাত আমি এটা গেট টুগেডাৰ এৰেঞ্জ কৰিবলৈ ঠিক কৰিছিলোঁ হোটেল লেণ্ডমাৰ্কত মই কণ্টেক্ট কৰিলোঁ কনফাৰ্মেশ্যনৰ কাৰণে মোক এটা এডভান্স কৰিব লাগিব তেতিয়া মই যেতিয়া এডভান্স কৰিলোঁ তাৰ দুঘণ্টামানৰ পিছত তেওঁলোকে আকৌ এটা পইচা মোক পঠাব ক'লে তেতিয়া মোৰ অকণমান সন্দেহ হ'ল তাৰমানে গাজিয়াবাদৰ এটা ফোন নম্বৰ লিংক হৈ আছে এতিয়া মোৰ প্ৰায় 50,000 টকা তেওঁলোকে ফ্ৰড কৰিলে বুলি মই গম পাইছোঁ আনহাতে অনলাইন প্ৰবঞ্চনাই এতিয়া চকু কপালত তুলিছে বহুতৰে অনলাইনত হোটেল বুক কৰি ঠগ খালে গোলাঘাটৰ চন্দন গগৈয়ে 26 ডিচেম্বৰত এটা গেট টুগেডাৰৰ বাবে কাজিৰঙা লেণ্ডমাৰ্ক উদত 15টা কোঠা অনলাইন যোগে যোগাযোগ কৰি 7002163278 নম্বৰত ফোন কৰি 50,000 টকা গুগল পে' কৰি আগধন দিছিল চন্দন গগৈয়ে কিন্তু পুনৰ টকা বিচাৰি চন্দন গগৈলৈ ফোন অহাত ব্যক্তিজনৰ সন্দেহ উপজাত হোটেল লেণ্ডমাৰ্ক উদত যোগাযোগ কৰাত পোহৰলৈ আহিল যে বৰ্হিৰাজ্যৰ গাজিয়াবাদৰ ভুৱা চক্ৰ এটাই লেণ্ডমাৰ্ক উদ হোটেলৰ নামত ভুৱা পেজ খুলি লুটিলে চন্দন গগৈক
দিয়াৰ পিছতে ভুক্তভোগী ব্যক্তিজন আৰক্ষীৰ কাষ চাপিছে যদিও আৰক্ষীয়ে বিষয়টো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে। আমি এটা উচিত তদন্ত হওঁ, মোৰ পইচা ক'ৰপৰা গৈ ক'ত সোমাইছে গোটেই ডিটেইলছ দিয়া আছে। গতিকে আৰু যিহেতু সেই ফোন নম্বৰটোৰ লগত এটা ফোন নম্বৰ লিংক হৈ আছে, সেই ফোন নম্বৰটোতো কোনোবা এজন পাৰ্চনৰ এগেইনষ্টতে আপোনাৰ দিয়া হৈছে, গতিকে সেই পাৰ্চনজনক বিচাৰি উলিওৱাত মই ভাবোঁ ইমান অসুবিধা নহ'ব। কাজিৰঙাৰ পৰা বিতুপন বৰা আৰু গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আকৌ পুনৰ আবৃত্তি, মহানগৰীত পুনৰ হানি ট্ৰেপিঙৰ ঘটনা সংঘটিত হ'ল। এইবাৰ হানি ট্ৰেপিঙৰ ঘটনাত অভিযুক্ত মহিলা অধিবক্তা হিতেশ কলিতাৰ এইগৰাকী লোক তেখেতক ব্লেকমেইলিং কৰিছে। বন্ধুত্বৰ সম্পৰ্ক গঢ়ি ব্লেকমেইলিং কৰাৰ অভিযোগ আছে বিজেপি কৰ্মী হিতেশ কলিতাৰ বিৰুদ্ধে। 50 লাখ টকা দাবী কৰিছিল মহিলাগৰাকীয়ে। ষড়যন্ত্ৰত পুলিচ বিষয়া, ৰাজনৈতিক দলৰ সতীৰ্থ আৰু কিছু ব্যক্তি জড়িত থকাৰ অভিযোগ হিতেশ কলিতাৰ। যোৱা বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সংঘটিত হৈছিল এই ব্লেকমেইলিঙৰ ষড়যন্ত্ৰৰ কথা। আৰু কেইবাটাও কেতবোৰ ঘটনা আছে, বিষয়টোৰ সাৰাংশ আমি ইতিমধ্যে আপোনাক জনাইছো। মহানগৰীত পুনৰ হানি ট্ৰেপিঙৰ ঘটনা সংঘটিত হৈছে। আমাৰ সৈতে সংযুক্ত হৈছে সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱা। আৰু অধিক জনাবলৈ মৌচুমী, এটা ঘটনা পুনৰবাৰ সংঘটিত হৈছে হানি ট্ৰেপিঙৰ। হয় চাওক কৃপাঞ্জল, এইবাৰ হানি ট্ৰেপিঙৰ নাম সাঙুৰ খাই পৰিছে এগৰাকী মহিলা অধিবক্তাৰ। আৰু মহিলা অধিবক্তাগৰাকীয়ে হিতেশ কলিতা নামৰ যিগৰাকী বিজেপি কৰ্মী, তেওঁক 50 লাখ টকা তেওঁক দাবী কৰিছে। আৰু তেওঁৰ সৈতে এক বন্ধুত্বগৰাকীৰ আৰু সেই সম্পৰ্কৰ আলোক লৈ বিভিন্ন ধৰণৰ বিভিন্ন সময়ত তেওঁলোকে ফটো উঠা বা বিভিন্ন ধৰণৰ ভিডিঅ' সেইসমূহ লৈ তেওঁ হিতেশ কলিতাক ব্লেকমেইলিং কৰিছিলে। আৰু এই সমগ্ৰ ঘটনাত মহিলাগৰাকীক তেওঁৰ আন কেইগৰাকীমান বন্ধু, যি কেইগৰাকীয়ে পুলিচ বিষয়া, তেওঁ সমগ্ৰ ঘটনাত সহায় কৰিছে। আৰু এই ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে হিতেশ কলিতাই ডিজিপিৰ জৰিয়তে তেওঁ CID গোচৰ তৰিছিলে। আৰু CID ফালৰ পৰা এতিয়া সমগ্ৰ ঘটনাটো পুনৰবাৰ অনুসন্ধান কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। আৰু সেই ঘটনাত 5 গৰাকী ব্যক্তিৰ নাম ইতিমধ্যে আহিছে। মৌচুমী, এনকাউণ্টাৰৰ কথা আহিছে পোহৰলৈ, এই বিষয়টো সেই সময়খিনিত যেতিয়া তেওঁক ব্লেকমেইলিং কৰা হৈছিলে, মহিলাগৰাকীয়ে তেওঁৰ হিতেশ কলিতাৰ বিৰুদ্ধে গোচৰ তৰিছিলে, ভুৱা গোচৰ। আৰু তেওঁক সেই পুলিচ বিষয়া যিকেইগৰাকী বন্ধু আছিলে তেওঁলোকৰ সৈতে একলগ হৈ তেওঁক ভাবুকি দিছিলে, এনকাউণ্টাৰ কৰা হ'ব বুলি বিভিন্ন ভাবুকি দিছিলে। আৰু যিসমূহৰ ভিডিঅ' ফোন ৰেকৰ্ডিং তেওঁ ইতিমধ্যে আৰক্ষীৰ হাতত জমা দিছে। তেনেকুৱা ধৰণৰ এনকাউণ্টাৰ কৰাৰো তেওঁক দাবী ধুমকি দিয়া হৈছিলে, ভয় ভাবুকি দিয়া হৈছিলে, যদি 50 লাখ টকা নিদিয়ে সকলোখিনি ফাঁদিল কৰা হ'ব বুলি তেওঁক ভয় ভাবুকি দিয়া হৈছিলে। গতিকে সমগ্ৰ ঘটনাটো যিহেতু ভুৱা, সেই মহিলাগৰাকীৰ বিৰুদ্ধে ইয়াৰ পূৰ্বেও হিতেশ কলিতাৰ পূৰ্বেও আন 4-5 গৰাকী ব্যক্তিৰ ক্ষেত্ৰত এনেধৰণৰ ঘটনা তেওঁ লাভ কৰিছে। গতিকে সকলোখিনি ঘটনা তেওঁ DGPক জনাইছে, তাৰ পাছতে CID সমগ্ৰ ঘটনাটো অনুসন্ধান কৰিছে। আৰু এতিয়া পুনৰবাৰ গড়চুক থানাত মহিলাগৰাকীৰ বিৰুদ্ধে হিতেশ কলিতা এটা গোচৰ ৰুজু কৰিছে। আৰু যি গোচৰটো পঞ্চায়ত ইতিমধ্যে হৈছে, সেই গোচৰৰ ভিত্তিত এতিয়া আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। নিশ্চয় মৌচুমী শৰ্মা বৰুৱা, আৰু CID অনুসন্ধানৰ যি ৰিপৰ্টৰ কথা সেয়াও তেওঁলোকে ভুৱাকৈ তেওঁলোকে উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে। তেওঁলোকে ফোন ট্ৰেপিং কৰি এনেধৰণে হানি ট্ৰেপিং কৰিবলৈ চেষ্টা কৰিছে। শেহতীয়াকৈ বিষয়টোৱে যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে। পৰৱৰ্তী সময়ত আমি মৌচুমী আপোনাৰ সৈতে আকৌ সংযুক্ত হ'বলৈ চেষ্টা কৰিম। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। বিজেপিৰে চামিল JPP, বিজেপিৰে মিলি দেউৰী স্বায়ত্ত পৰিষদ গঠন কৰিব আঞ্চলিক দলটোৱে। বিজেপিৰ পৰা নিৰ্বাচন হ'ব মুখ্য কাৰ্যবাহী সদস্য। মুখ্যমন্ত্ৰীয়ে বৈঠকৰ অন্তত ঘোষণা কৰিছে JPPৰ নেতৃত্বই। এতিয়া বিজেপি JPP মিত্ৰ দল, বিৰোধী প্ৰায় শূন্য কৰি বিজেপি JPPয়ে একেলগে গঠন কৰিব দেউৰী স্বায়ত্তশাসিত পৰিষদ। নিৰ্বাচনত দেউৰী আঞ্চলিক দলটোক ভোট দি 7 গৰাকীকৈ পাৰিষদক জয়লাভ কৰোৱা সাধাৰণ ভোটাৰে কিন্তু সহজভাৱে লোৱা নাই JPP নেতৃত্বৰ সিদ্ধান্ত। তেখেতসকলে যদি বিজেপিৰ লগত মাছ হৈছে, সেইটো আমি দেউৰী সমাজে মানি ল'ব নোৱাৰে। যদিওবা বিজেপিৰ লগত মিত্ৰতা স্থাপন কৰি JPPৰ সৈতে দেউৰী স্বায়ত্তশাসিত পৰিষদৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল, এই সিদ্ধান্তক কিন্তু সাধাৰণ যিসকল দেউৰী ৰাইজ অৰ্থাৎ JPP সমৰ্থকসকলে মানি ল'ব পৰা নাই। যিহেতু সকলোৰে সন্দেহ, এটা ৰাষ্ট্ৰীয় দলৰ লগত চামিল হ'লে ভৱিষ্যত নাইকিয়া হ'ব JPP দলৰ। জিমছয়া পিপুলছ পাৰ্টিৰ নেতা তথা নিৰ্বাচিত 7 গৰাকী পাৰিষদে দেওবাৰে নিশা মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি নিঃচৰ্তভাৱে সমৰ্থন আগবঢ়ালে বিজেপিক।
এতিয়া 12খন আসনৰে একক সংখ্যাগরিষ্ঠতা লাভ কৰা বিজেপিৰে সমিল মিলকৈ পৰিষদ গঠন কৰিব জেপিপিয়ে। তেখেতে আজি আমাক ধুনীয়া পৰামৰ্শ দিছে। আমি আজিৰ পৰা ডিমোচা পিপলস পাৰ্টি চমুকৈ জেপিপি দলটো বিজেপি ভাৰতীয় জনতা পাৰ্টিৰ লগত সহযোগী দল হিচাপে আমি থাকি পৰৱৰ্তী সময়ত আমাৰ কাউন্সিলখন চৰকাৰ গঠন কৰি চৰকাৰখনৰ লগত অংগীদাৰ হৈ আমি আগবাঢ়িবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ আৰু সেইটোত আমাৰ ছাৰে আমাক সমৰ্থন জনাইছে। বিৰোধী প্ৰায় শূন্য কৰি পৰিষদ গঠনৰ প্ৰস্তাৱ গ্ৰহণ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে বিজেপিৰে হ'ব পৰিষদৰ মুখ্য কাৰ্যবাহী। জেপিপি দলৰ বহুবিলাক কৰ্মীয়ে যদিও দেউৰী নিৰ্বাচনত জেপিপিৰ হৈ লাগিছিলে, কিন্তু তেওঁলোক বহু পৰিমাণে বিভিন্ন সময়ত ভাৰতীয় জনতা পাৰ্টীকে নিজৰ নিজৰ সমষ্টিত আগে পিছেও সমৰ্থন সদায় কৰি আছিলে। বিজেপিৰ একক সংখ্যাগরিষ্ঠতা আছে, ডেফিনেটলি CM বিজেপিয়ে হ'ব, বাকী কথা একো নাই, মিলি ভাগি সবেই চলিব আৰু, কথা ইমানেই, সববিলাক দেউৰীহে। কিন্তু নিৰ্বাচনৰ পিছতে জেপিপি নেতৃত্ব বিজেপির কাকচপা কার্যক সহজভাবে লওয়া নাই জেপিপির তৃণমূল কর্মীয়ে। দেউৰী সমাজে জাতিগত হেৰি সেন্টিমেন্ট হৈ ইলেকশন খেলিছে আৰু মহেশ দেউৰী আমাৰ নেতৃত্ব বুলি আমি ভাবি লৈছিলোঁ। তেখেতসকলে যদি বিজেপিৰ লগত মাছ হৈছে সেইটো আমি দেউৰী সমাজে মানি ল'ব নোৱাৰে। কোনোদিনাই বিজেপিৰ লগত আমি মাছ নহওঁ, আমি দলৰ হিচাপে দল কৰিয়ে যাম। জেপিপি বিৰোধীৰ আসনতে থকাটো বিচাৰে বহু তৃণমূল কৰ্মীয়ে। হাত সৰু পাইছে, দৰকাৰ হ'লে আমি বিৰোধীত বহিব লাগে, বিৰোধীত বহি আমি কাম কৰিব পাৰিম, জাতিৰ কাৰণে আমি কাম কৰিব পাৰিম। সেইকাৰণে মই ভাবোঁ মোৰ বোধেৰে আমি বিৰোধী পক্ষত বহিব লাগে। জেপিপি বিজেপিৰ কাষচপাটোৱে ভৱিষ্যতে দেউৰী আঞ্চলিক দলটো বিজেপিত চামিল হোৱাৰ আশংকাও প্ৰকাশ কৰিছে সচেতন লোকে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গোৱালপাৰাৰ মাথিয়াত শোকাবহ ঘটনা। কাৰীপৰা তিলাপাৰাত বন্য হস্তীৰ আক্ৰমণত প্ৰাণ গৈছে মাতৃপুত্ৰৰ। অকলশৰীয়া হাতী এটাৰ গছকত থিতাতে নিহত হৈছে মাতৃপুত্ৰ। হাতীয়ে মানুহ মাৰি থৈ যোৱাৰ বেদনা এয়া, আপোনজনক হেৰুৱাই বুকুৰ ভিতৰত ফুটি উঠা যন্ত্ৰণা এয়া। দুধনৈৰ মাটিয়াত বন্য স্ত্ৰীৰ গছকত প্ৰাণ গ'ল মাতৃপুত্ৰৰ। অঞ্চলটোৰ কাৰীপাৰা তিলাপাৰাত অকলশৰে বিচৰণ কৰি থকা এটা হাতীৰ গছকত থিতাতে নিহত হ'ল মঞ্জিলা খাতুন আৰু তেওঁৰ 4 বছৰীয়া পুত্ৰ মিনহাজুল হকৰ। হাতীৰ গছকত প্ৰাণ যোৱা এই দুই মাতৃপুত্ৰৰ ঘৰ গোৱালপাৰা জিলাৰ ৰাক্ষসনী গাৰুপাৰা। ইটাভাটাৰ শ্ৰমিক হিচাপে কাৰীপাৰাত কৰ্মৰত আছিল মঞ্জিলা খাতুন। এই ঘটনাৰ পিছতেই অঞ্চলটোত উপস্থিত হয় আৰক্ষী আৰু বন বিভাগৰ লোকো। সিহঁতে সদায় আমি খবৰ দিলে মানুহ মাৰাৰ পিছতহে আহে, আগত কেতিয়াও নাহে। 2-3জন ইয়াতে মানুহ মাৰিল, যোৱা বছৰো মাৰিছে, তাৰ আগৰ বছৰো মাৰিছে। যেতিয়া মাৰি থৈ যায়, থৈ যোৱাৰ পিছতহে বন বিভাগ উপস্থিত হয়। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এখন বিশেষ বিয়া, বিয়াখনক লৈ উখল মাখল পৰিৱেশ। বিবাহ পাশত আবদ্ধ হ'ল সুইটি আৰু চেৰু। হাৰিয়ানাৰ গুৰুগ্ৰামৰ এইখন বিয়া চাওক। সুইটি ৱেড চেৰু, সুইটি চেৰুৰ বিয়া। সুইটি চেৰুৰ বিয়া উপলক্ষে দৰাঘৰীয়া কইনাঘৰীয়া সকলোৰে বিৰাট ফূৰ্তি।
রং ধেমালি বিয়ারও একই নীতি নিয়ম ধুনিয়াকৈ সজায় পড়াই তোলা হয়েছে দরা কইনাক কইনার কপালত ফুট ভরিত আলতা মুখত লিপস্টিক সকল সনা হয়েছে পিন্ধা হয়েছে কেরুমণি সজা হয়েছে নতুন সাজপারে ধরব পারিছে চাকরি কয়না সুইটি এজনী কুকুর পোহনীয়া কুকুর সুইটিক কয়না করে নিব খোঁজা চিরেও একটা পোহনীয়া কুকুর হরিয়ানার গুরুগ্রামের বিয়া এখন নিজের পোহনীয়া কুকুর দুটাক এনেদরে সামাজিক নীতি নিয়মে বিয়া পাতি দিলে কুকুরের গড়িয়ে হরিয়ানার পরম্পরাগতভাবে চলি অহা নিয়ম হালদির পৰা আরম্ভ করে হোমর যুগ সাক্ষী করে হাত পাক ঘুরালেকে সকলো করা হল সুইটি চেরুর বিয়ার আনন্দ বারুকয়ে উপভোগ করলে ওসর সুবুরিয়ায় নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট সিটি 18ত এই মুহূর্তের একটা ব্রেকিং নিউজ জিএমসির বোকা নিষ্কাশন কেলেঙ্কারির মাস্টার মাইন্ডক গ্রেপ্তার করার খবর আছে দুর্নীতি নিরীক্ষণ শাখার জালত অভিযুক্ত প্রদীপ শর্মা গুয়াহাটির গ্রেপ্তার করা হয়েছে মাস্টার মাইন্ড প্রদীপ শর্মাক জিএমসির সহকারী অভিযন্তা প্রদীপ শর্মা জিএমসির বোকা নিষ্কাশনের আমি ধারাবাহিক খবর জানাই আছো নিউজ 18ের দর্শকক শেহতীয়াকৈ এই খবর আছে জিএমসির বোকা নিষ্কাশন কেলেঙ্কারির যেগুলি মাস্টার মাইন্ড তেখেতক গ্রেপ্তার করা হয়েছে দুর্নীতি নিরীক্ষণ শাখার জালত পড়েছে অভিযুক্ত প্রদীপ শর্মা গুয়াহাটির গ্রেপ্তার করা হয়েছে মাস্টার মাইন্ডগুলি জিএমসির সহকারী অভিযন্তা প্রদীপ শর্মা জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক আমার সাথে ফোন যোগে সংযুক্ত হয়েছে মুহূর্তে আমি ঋত্বিকর ওসরে যাব আর সবিশেষ জানিবলে ঋত্বিক স্যার ইতিমধ্যে জানে যে ইতিমধ্যে মুখ্যমন্ত্রী বিশেষ প্রদায়ী শাখায় কেইবাজন জিএমসির বিষয়া আর জিএমসির জড়িত থাকা ঠিকাদার গ্রেপ্তার করেছে যত প্রাক্তন কেলেঙ্কারি সময় থকা ওএস জি বাবুলাল শর্মাকে ধরে যাকি স্বচ্ছতা বিষয় আছে অভিযন্তা তার সমান্তরভাবে কিছুদিন পূর্বে গ্রেপ্তার করবলে সক্ষম হল যাকি পলাতক অবস্থা আসিল তাজিকুর রহমান তারপরে প্রদীপ শর্মাও পলাতক অবস্থা আসিল যার নাম এজাহারত ইয়াত উল্লেখ আসিল আর আজি গ্রেপ্তার করবলে সক্ষম হয়েছে মুখ্যমন্ত্রীর বিশেষ তদারকি শাখায় আর বর্তমান সময় জেরা করা হয়েছে আরো তথ্য বিচরা হব যে ধরনের এই গোটেই বিষয়ট জড়িত হয়ে পড়েছিল আর কেন ধরনের আন সকলকো ইয়াত জড়িত করাইছিল আর কোয়া হয়েছে যে এই প্রদীপ শর্মা আছে এই প্রদীপ শর্মায় অন্যতম মাস্টার মাইন্ড যিয়ে এই গোটেই কেলেঙ্কারিট কেনে ধরনে করব বা কোন কোন জড়িত হয়ে আছে এই তথ্য প্রদীপ শর্মায় জানে আর বর্তমান সময় এতিয়াও এজন বিষয়া ইয়াত পলাতক অবস্থা আছে এতিয়াও গ্রেপ্তার করবলে সক্ষম হওয়া নাই যার নাম এজাহারত ইয়াত উল্লেখ আছে আর সমান্তরালভাবে আরো কেবাজনো বিষয়া আর কর্মচারীর নাম তদন্তত পোহরলে আহিছে যিসকলে এই গোটেই কেলেঙ্কারি প্রত্যক্ষ বা পরোক্ষভাবে জড়িত আছে তেওঁলোকৰ ক্ষেত্রতো প্রমাণ সংগ্রহ করে থাকা হয়েছে আর প্রমাণ সংগ্রহের অন্তত রাধা হওয়ার মন হেমা মালিনীর নলবাড়ির রাসোৎসবলে আহি নিজের ইচ্ছার কথা ব্যক্ত করলে ড্রিম গার্ল হেমা মালিনীয়ে মথুরার দরে নলবাড়ির রাসলীলাত রাধার চরিত্রত অভিনয় করার আছিল তেওঁর ইচ্ছা হোটেল রেডিশন ব্লুর পৰা নলবাড়ির রাসস্থলীলৈ রওনা হয়েছে হেমা মালিনী আর এই মুহূর্তে উপস্থিত হয়ে কি করে আমি আগবাব বিচারিম যেহেতু কৈছিল যে যেতিয়াই রাসস্থলীলৈ অহার কথা এবার রাধা হওয়ার ইচ্ছা আছিল আজি রাসর কার্যসূচীত অতিথিরূপে অংশগ্রহণ করব আর হিমাচল প্রদেশ আর গুজরাট বিধানসভা নির্বাচন সন্দর্ভতো মন্তব্য করেছে আর দুই রাজ্যত বিজেপির সরকার নিশ্চিত বলে উল্লেখ করেছে আর মন করবলীয় কথা যে গুজরাট বিধানসভা নির্বাচনের স্টার ক্যাম্পেইনের তালিকাত আছিল হেমা মালিনীর নাম নির্বাচনের আগত দলের হয়ে প্রচার চলাবলে যাব বলে মন্তব্য প্রকাশ করেছে অভিনেত্রীগুলো প্রধানমন্ত্রীর নেতৃত্বত ভাল কাম হয়েছে বলে তখন উল্লেখ করেছে আর বহুকিটা কথা কৈছে এইখানে হচ্ছে সারাংশ কথাখিন আমি আগবাম হেমা মালিনীর ভাষ্য লেট মি গো দ্যার আমি দেখনে দিজিয়ে উসকে বাদ ইয়ে সবাল আপ করেনে তো মানে বহু অচ্ছি তরহ জবাব দে সকতি হুম ওয়েসে ভি মুঝে যে ভিডিও মে দিখাযা বহুতই সুন্দর হ্যাঁ ভেরি বিউটিফুল ইনফ্যাক্ট দে আর ক্রিয়েটেড বৃন্দাবন কোনোনে ইহাঁ পে ক্রিয়েট কিয়া হ্যাঁ সব দিখাযা মুঝে আর বহু সারে কলাকার আকর ইহাঁ পর পারফর্ম ভি কর রহে হ্যাঁ রাসলীলা কর রহে হ্যাঁ
बहुत ही अच्छा लग रहा है। अभी मैंने मथुरा में रास किया था, वो बहुत सुंदर हुआ था वो प्रोग्राम। वो मेरा आइडिया था कि नेचुरल सराउंडिंग्स में होना चाहिए, तो मैंने वहाँ पे किया था, सब लोगों ने पसंद किया। करने का बड़ा मन था, जब मुझे इन्वाइट किया तो मुझे लगा कि मैं यहाँ डांस कार्यक्रम भी करूँ, लेकिन थोड़ा हमारे पूरा ट्रूप को लेकर आना मुश्किल था। इमीडिएटली इसका रिजल्ट अच्छा ही होगा हमारा, डेफिनेटली हमारी सरकार आएगी हिमाचल में भी एंड वील बी डूइंग ए वंडरफुल जॉब फॉर द पीपल ऑफ हिमाचल। हाँ, नाम दिया हुआ है, अभी जैसा बुलाएंगे देखेंगे। वो मुझे वो सब मालूम नहीं, हमें बुलाया तो हम जाएंगे करेंगे, और मुझे पूरा यकीन है कि हमारी पार्टी आएगी, क्योंकि हमारी पार्टी पूरा देश में इतना अच्छा मोदी जी के नेतृत्व में काम हो रहा है, तो लोग जनता भी चाहती है कि हमारी पार्टी रहे, तो बहुत और ज़्यादा आगे बढ़ेगा। कोकराझार लोकसभा समष्टिटो विचारि बंधु बीजेपीर ओसरत शर्त दिले हाग्रामा महिलारीर बीपीएफे। বিজেপিৰ পৰা মিত্ৰজোঁটৰ অন্যতম ইউ পি পি এলেও বিচাৰিছে কোকৰাঝাৰ সমষ্টিটো। এই টনাটনিৰ মাজতে ধুবুৰীত বদৰুদ্দিন আজমলক হৰুৱাবলৈ সাজু হৈছে জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক ৱাজেদ আলী চৌধুৰী। 2024ৰ লোকসভা নিৰ্বাচনলৈ মাজত এতিয়াও এবছৰ পাঁচ মাহ বাকী, কিন্তু 24ৰ লোকসভাক লৈ ব্যাপক তৎপৰতা আৰম্ভ কৰিছে শাসক আৰু বিৰোধী দলসমূহে। শাসকীয় মিত্ৰজোঁটৰ অন্যতম ইউ পি পি এলে বিগ ব্ৰাদাৰ বিজেপিৰ পৰা বিচাৰিছে কোকৰাঝাৰ সমষ্টিটো। কোকৰাঝাৰত প্ৰাৰ্থিত্ব দিবলৈ সাজু প্ৰমোদ বড়োৰ ইউ পি পি এল। আমিতো এটাই খেলিম, মঙ্গলদৈ নলওঁ নেকি? নাই, এতিয়ালৈকে আমাৰ তেনেকুৱা একো প্লেনিং নাই, অকল কোকৰাঝাৰটোৱে আমাৰ প্লেনিং আৰু কোকৰাঝাৰতে আমাৰ খেলিম। কিন্তু কোকৰাঝাৰ লাগে হাগ্ৰামা মহিলাৰীকো। কোকৰাঝাৰ বিচাৰি সোমবাৰে বিধানসভাৰ মজিয়াত শাসকীয় বিজেপিৰে আসন শ্বেয়াৰ কৰা হাগ্ৰামাৰ বি পি এফে দিলে চৰ্ত। কোকৰাঝাৰটোৰ ওপৰত কম্প্ৰমাইজ নহয়, কোকৰাঝাৰ খেলিব, কোকৰাঝাৰটোত এই মুহূৰ্তলৈকে খেলাতে আছোঁ আমি, কাৰণ দলৰ দলে খেলি আহিছে আৰু খেলিব। লগতে বি পি এফৰ জ্যেষ্ঠ বিধায়ক দুৰ্গাদাস বৰুৱাই ক'লে কোকৰাঝাৰ নেৰিলে মঙ্গলদৈত প্ৰাৰ্থিত্ব দিব বি পি এফে। মঙ্গলদৈটো মানে আমাক যদি কোনোবাই সহায় নকৰে তেতিয়াহ'লে আমাৰ ভোটখিনি ধৰি ৰাখিবলৈ আমি প্ৰাৰ্থী দিব লাগিব, যিহেতু আগেও আমি জিকাৰ লক্ষ্যৰ উদ্দেশ্য নহয়, আমাৰ দহটা সমষ্টিৰ মাত্ৰ চাৰিটা সমষ্টিত আমাৰ এম এল এ জিকে মঙ্গলদৈত, গতিকে চাৰিটা সমষ্টিৰে 100% ভোট দিলেও আমি জিকিব নোৱাৰোঁ, গতিকে সেইকাৰণে আমি সদায় সমঝোতা কৰিব লাগিলে সেই চিটটোতে কৰি আহিছে বা আলোচনা বিলোচনা হ'লে সেই চিটটোৰ ওপৰত। কোকৰাঝাৰক লৈ ইউ পি পি এল আৰু বি পি এফৰ মাজত টনা আঁতৰা লাগি থকাৰ সময়তে এতিয়া ধুবুৰী সমষ্টিক লৈ তয়া ময়া ৰণ আৰম্ভ হৈছে কংগ্ৰেছ আৰু এ আই ডি এফৰ মাজত। কংগ্ৰেছে ভাৰত জোৰো যাত্ৰা আৰম্ভ কৰিলে আজমলৰ ধুবুৰীৰ পৰাই। ধুবুৰীৰ পৰা কংগ্ৰেছ ওলাই অহাৰ পিছতে আজমলে সমষ্টি চলোৰে ধুবুৰীত সোমালগৈ। তিনিদিন বাহৰ পাতি পাতিলে কেইবাখনো সভা। ইয়াৰ মাজতে জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক ৱাজেদ আলী চৌধুৰীয়ে আজমলক হৰুৱাবলৈ সাজু বুলি সদৰি কৰিলে তেজপুৰত। টোপনি ভাঙিছে, তেওঁ দেখিছে ধুবুৰী জিলাত স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে, গতিকে তেওঁৰ অৱস্থা থৰক বৰক হয় যেন লাগিছে। তেওঁ 12 এম এল এ লগত লৈ পেলাই মিটিং কৰিছে, ৰাইজৰ কিন্তু ছাপৰ্ট নাই, একেবাৰে থৰক। পিছে নিৰ্বাচনলৈ এতিয়াও কেইবামাহো বাকী, সময়ত ক'ব পৰা যাব কোন দলে কাক দিব প্ৰাৰ্থিত্ব আৰু ৰাইজে ভোটগ্ৰহণৰ দিনা ঠিক কৰিব কাক পঠিয়াব দিল্লীলৈ। বিজু কুমাৰ ডেকা, ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। চিটি18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ আন এটা বিৰতি। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে।